নমস্কাৰ সো আজি আমি ক্লাস 12 ফৰ ম্যাক্ৰো ইকোনমিক্সৰ ন্যাশনাল ইনকাম ৰাষ্ট্ৰীয় বা জাতীয় চেপ্টাৰটোৰ সেকেন্ড যেটো কনসেপ্ট হেতুলে ডিসকাশন কৰিব গৈ আছো যোৱা ক্লাসটোত আমি ন্যাশনাল ইনকামৰ মেজারমেন্টৰ যেটো ভ্যালু এডেড মেথড মূল্য সংযুক্ত পদ্ধতি আৰু ইনকাম মেথড আই পদ্ধতি লৈ আমি ডিসকাশন কৰিছিলো ওকে তেতিয়া হলে আজি আমি তৃতীয় যেটো আমাৰ মেথড আছে ব্যয় পদ্ধতি বা এক্সপেন্ডিচাৰ মেথড হাউ টু ক্যালকুলেট ন্যাশনাল ইনকাম ক্লিয়ার সো সেই বস্তুটো লৈ ডিসকাশন কৰিব যাম আমি হয় তেতিয়া হলে তোমালোকে ভালকে বস্তুটো বুজিবা ক্লিয়ার তেতিয়া হলে আমি আৰম্ভ কৰিব ওলাইছো ব্যয় পদ্ধতি বা এক্সপেন্ডিচাৰ মেথড ওকে তেতিয়া হলে মন দিবা এক্সপেন্ডিচাৰ বা ব্যয় পদ্ধতি যেটো আমি ইনকাম ডিসপোজাল মেথড বুলিও জানো ক্লিয়ার এটা কোয়েশ্চন হৈছে এই ব্যয় পদ্ধতিত আমি দেশখনৰ ৰাষ্ট্ৰীয় বা জাতীয় কেনেকা উলিয়াম সেই বস্তুটোৰ কাৰণে তুমি বুজিব লাগিব আমাৰ ইকোনমিত যেটো আমাৰ একচুয়ালি ইকোনমিত যেটো ইনকামৰ সার্কুলেট হয় সেই সার্কুলেশনৰ সার্কুলার ফ্লো যেটো আমাৰ সেক্টৰ আছিল সো ইনকামটো সার্কুলেট কেইটা সেক্টৰৰ মাজত হয় ক্লিয়ার তেতিয়ালে আমি জানো আমাৰ ইকোনমি এখনত ইনকাম সার্কুলেট হওয়া সেক্টর কিটা হইছে তোমার হাউস হোল্ডস ওকে আর সেকেন্ড হইছে কি ফার্মস ক্লিয়ার সো ফার্মস থার্ড হইছে কোন গভর্নমেন্ট এন্ড নেক্সট হইছে কোন ফরেন সেক্টর মিন্স এক্সটার্নাল সেক্টর ক্লিয়ার সো এই ইকোনমি এখনৰ হাউস হোল্ড সেক্টর আর private farms or government or foreigners বুলিও কব পাৰা ক্লিয়ার সো ফরেইনারে এই চাৰিওজনে মিলি পেলাই ইকোনমি খনত যিখিনি এক্সপেন্ডিচাৰ কৰে এটা পাৰ্টিকুলাৰ ইয়াৰত সেই এক্সপেন্ডিচাৰ খিনিৰ সাম টোটালে হৈছে কান্ট্ৰি খনৰ একচুয়ালি চাব গলে জিডিপি এমপি ক্লিয়ার মিন্স মই কব বিচাৰিছো এই চাৰিওটা খণ্ডৰ যেটো তোমাৰ ফাইনাল এক্সপেন্ডিচাৰ মিন্স সামেশন ফাইনাল হোৱাট expenditure final expenditures তামানে এই চাৰিটা খণ্ডই যিখিনি টোটাল ফাইনাল এক্সপেন্ডিচাৰস কৰে সেইখিনি হৈছে কান্ট্ৰি খনৰ জিডিপি এমপি ক্লিয়ার দ্যাট মিন্স কান্ট্রি এখনৰ জিডিপি এমপি যদি মই চাও তেতিয়া হলে এই চাৰিটা সেক্টৰৰ টোটাল এক্সপেন্ডিচাৰ খিনিৰ সাম টোটালে হৈছে কান্ট্রি খনৰ জিডিপি এমপি আন্ডাৰ এক্সপেন্ডিচাৰ মেথড ক্লিয়ার তেতিয়া হলে এই চাৰিটা সেক্টৰৰ এই এক্সপেন্ডিচাৰ খিনিক আমি কেনেকা লিখিম সেইখিনি স্টেপ বাই স্টেপ তোমালোকে বুজিব যত্ন কৰিবা ক্লিয়ার সো আন্ডাৰ এক্সপেন্ডিচাৰ মেথড বা ব্যয় পদ্ধতিত প্ৰথমতে ফাৰ্স্ট স্টেপ ক্লিয়ার সো স্টেপ 1 তুমি কি কৰিবা তুমি ওলাবা কান্ট্ৰি খনৰ জিডিপি এমপি জিডিপি এমপি ওলাব যাওতে তুমি সদায় চাৰিটা এলিমেন্টৰ প্লাস কৰিবা সেই চাৰিটা সেক্টৰৰ ব্যয়খিনিক আৰু চাৰিটা সেক্টৰৰ সেই ব্যয়খিনিক আমি একেলগে এনেকা লিখিব পাৰো প্ৰাইভেট ওকে মই লিখি দিছো প্ৰাইভেট ফাইনাল কনজাম্পশন ওকে প্ৰাইভেট ফাইনাল কনজাম্পশন এক্সপেন্ডিচাৰ প্লাস এটো কনজাম্পশন এটো এক্সপেন্ডিচাৰ অলপ শর্টকে লিখিলো প্লাস গভর্নমেন্ট ফাইনাল কনজাম্পশন এক্সপেন্ডিচার ওকে প্লাস গ্রস ডোমেস্টিক what capital gross domestic capital formation clear plus net exports okay plus ki net exports clear and we know net export nothing but export minus import means এই চাৰিটা এক্সপেন্ডিচাৰ তুমি ক্লাস কৰিবা প্ৰথমটো হৈছে ব্যক্তিগত বা বেসৰকাৰী চূড়ান্ত উপভোগ ব্যয় চৰকাৰৰ চূড়ান্ত উপভোগ ব্যয় মুঠ ঘৰুৱা মূলধন গঠন আৰু শুদ্ধ ৰপ্তানি private final consumption expenditure government final consumption expenditure gross domestic capital formation net exports and net export we again know export minus import clear এইখিনি যদি তুমি শর্টকে লিখা এনেকাও লিখিব পাৰা মই ফুল ফর্ম কেটা লিখি দিছিলো আগত এনেকাও লিখিব পাৰা private final consumption expenditure plus government final consumption expenditure plus gross domestic capital formation
plus net export nothing but export minus import clear so এই চাৰিটা যোগ কৰি পেলাই তুমি দেশখনৰ মুঠ ঘৰুৱা উৎপাদন পাবা means gross domestic product at market price clear here ei tumar private final consumption expenditure government final consumption expenditure export minus import ekita problem nokore tumar kintu tumar jitu ei gross domestic capital formation namor element to ase etu ketiaba directly tumi tothyo napabo upara clear so gross domestic capital formation to tumi kene kala mud ghorua muldhon gothon clear so mud ghorua muldhon gothon jitu concept ei bostu tu jodi tumi directly nupua hetu uloaru tumar step ase kisu he bostu tu ami janim clear but এইখিনিৰ পিছত তুমি স্টেপ 2 তুমি যদি কৰা তোমাৰ এই সাইটাক প্লাস কৰিলা জিডিপি এমপি পাই গলা সেকেন্ড স্টেপত তুমি যদি জিডিপি MP conceptor pora depreciation okay depreciation minus kora depreciation outa naam ase consumption of fixed capital clear so consumption of fixed capital nothing but depreciation tok minus kora aru logote net indirect tax okay net indirect tax to symbolic form NIT clear ekhini tumi minus kora sorry moi plus di disu to minus hobo clear so gross domestic product GDP MP pora depreciation jodi minus kora net indirect tax NIT minus kora tete hole tumi pai jaba country khonor domestic income means NDP FC কিয় জানানে মই জোয়া ক্লাসতো কৈছিলো গ্ৰছৰ পৰা ডেপ্ৰিসিয়েশন মাইনাস কৰিলে নেট পায় আৰু এমপি কনসেপ্টৰ পৰা এনআইটি মাইনাস কৰিলে এফসি পায় সো এনডিপি এফসি টো তুমি পাই যাবা ক্লিয়াৰ মিন্স ডমেস্টিক ইনকাম টো পাবা ক্লিয়াৰ আৰু ডমেস্টিক ইনকাম টো যেতিয়া তুমি পাই যাবা তেতিয়ালে ইয়াৰ পৰা তুমি স্টেপ 3 ন্যাশনাল ইনকাম মিন্স ন্যাশনাল ইনকাম তুমি উলাবই পাৰিবা ক্লিয়াৰ national income ulaboi pariba means national income or symbolic form NNPFC আর হেতু উলাবৰ কাৰণে তুমি কি কৰিবা তোমাৰ যেটো ডমেস্টিক ইনকাম NDPFC উলাইছে তাৰ লগত তুমি নেট ফ্যাক্টৰ ইনকাম ফ্ৰম এব্ৰড হেতু তুমি প্লাস কৰি দিবা ক্লিয়াৰ সো NDPFC plus NFI nothing but NNPFC আৰু NNPFC হৈছে কান্ট্ৰিখনৰ ন্যাশনাল ইনকাম ক্লিয়াৰ বাট কৈছো ইয়াত তোমাৰ জিডিপি এমপি উলাওতে যেটো গ্ৰস ডমেস্টিক ক্যাপিটাল ফৰ্মেশন আছিলে সেই গ্ৰস ডমেস্টিক ক্যাপিটাল ফৰ্মেশন টু ডাইৰেক্টলি নাপাবও পাৰা তথ্যত মই কৈছিলো মিন্স গ্ৰস ডমেস্টিক ক্যাপিটাল ফৰ্মেশন মুঠ ঘৰুৱা মূলধন গঠনটো যদি তথ্যত নাথাকে তে গ্ৰস ডমেস্টিক ক্যাপিটাল ফৰ্মেশন টু উলোৱাৰো কেটামান প্ৰসেস আছে ওকে সো গ্ৰস ডমেস্টিক ক্যাপিটাল ফৰ্মেশন টু কেনেকা উলাই সেই বস্তুটো মই দেখুৱাই আছো ক্লিয়াৰ মিন্স কোনটো বস্তু গ্ৰস gross domestic capital formation gross domestic capital formation clear so এই বস্তুটো যদি তুমি directly নোপোৱা তেতিয়াহলে হেতু তুমি কেনে কলাবা number 1 means gross domestic capital formation উলাব হলে তুমি যদি এটো ডাইরেক্ট নোপোৱা তেতিয়াহলে তুমি কি কৰিবা নেট ক্যাপিটাল ওকে মই দেখুৱাই আছো নেট ক্যাপিটাল ফৰ্মেশন যদি তুমি তথ্যত পোৱা নেট ক্যাপিটাল ফৰ্মেশন যদি তুমি তথ্যত পোৱা তেতিয়াহলে নেটৰ লগত সদায় ডেপ্ৰিসিয়েশন প্লাস কৰিবা ক্লিয়াৰ ডেপ্ৰিসিয়েশন প্লাস কৰিবা আৰু ডেপ্ৰিসিয়েশন মানে হৈছে কনজাম্পশন মই লিখি দিছো consumption of fixed capital clear so consumption of fixed capital nothing but depreciation clear net capital formation logot depreciation plus koriba tumi gross domestic capital formation pai jaba clear etu eta second step hoise tomar gross domestic capital formation je directly nupua tetia hole tumi gross fixed gross fixed এটা একটা ইম্পর্টেন্ট শব্দ লিখিছো gross fixed capital formation যদি পোৱা gross fixed capital formation okay so gross fixed capital formation যদি পোৱা তেতিয়ালে তাৰ লগত এটা বস্তু প্লাস কৰিবা inventory clear inventory
investment. Inventory investment মানে that type of investment which we purchase raw material semi-finished goods to produce final goods. Okay, so that kind of inventory investment to plus koriba. And inventory investment ako ami jano ki closing stock minus opening stock. Clear? So gross domestic capital formation uluar eta process moi dekhualu net capital formation or logot depreciation plus koriba gross domestic capital formation paba. Second to moi dekhuaisu gross domestic capital formation ulabor karone gross fixed mut sthir मूलधन गठन स्थिर যদি পোৱা তেতিয়ালে তাৰ লগত ইনভেন্টৰী ইনভেষ্টমেন্ট বা ক্লোজিং স্টক মাইনাস ওপেনিং স্টক টু প্লাস কৰিবা ক্লিয়াৰ তুমি পাই যাবা গ্ৰছ ডোমেষ্টিক ক্যাপিটাল ফৰ্মেশন ক্লিয়াৰ আৰু এটা গ্ৰছ ডোমেষ্টিক ক্যাপিটাল ফৰ্মেশন উলাৰ প্ৰসেস আছে হেতু মই এইখিনি অমিট কৰি পেলাই হেতু লাষ্টত মই দেখুৱাই আছো ক্লিয়াৰ হেতু হৈছে তোমাৰ হেতু হৈছে suppose number 3 gross domestic capital formation etu labor karone tumi ki koriba private business fixed investment plus gross residential construction investment plus gross public investment okay plus inventory investment okay এই চাইটা বস্তু প্লাস করিবা means private business fixed investment hoise that kind of fixed investment which we done okay plant machinery equipment jibila kamu fixed investment koru hodai okay so permanent jikhini ami fixed investment plant machinery koru hekhini aru gross residential construction investment hoise ami newly kiba household especially household sector to jibila spend kore for the construction of new house hebila purpose clear aru gross public investment hoise kiba construction works road railway bridge ebilak jodi government spend korise clear so highway eta bonale road bonale clear flyover bonale tene dhonor jibilak investment government e kore tak koa hoy gross public investment aru inventory investment nothing but what ki that kind of raw material semi finished goods jibilak ami use koru to produce further final goods okay during the process of production so it is inventory investment clear so ekhini bostu jodi tumi ekologe plus kora private business fixed investment gross residential construction investment gross public investment clear so ekhini plus koile tumi overall pai jaba gross domestic capital formation clear overall moi ko bisaisu ei tinta ke actually tumi gross fixed capital formation buliu ko kora gross fixed capital formation means gross fixed capital formation jodi directly nupua titile tinta plus koriba I mean to say tinta sum nothing but gross fixed capital formation or ইয়ার লগত ইয়াক প্লাস কৰি দিলা ফাইনালি পাই যাবা gross domestic capital formation clear তেতিয়া হলে gross domestic capital formation to directly না পালে gross domestic capital formation উলোৱাৰ মই তিনটা process কলো clear first one gross domestic capital formation যদি properly পোৱা তেতিয়া হলে
well and done হেতু ভাল কথা ক্লিয়াৰ কিন্তু গ্ৰছ ডমেষ্টিক ক্যাপিটাল ফৰ্মেশন যদি নোপোৱা তেতিয়া হলে নেট ক্যাপিটাল ফৰ্মেশন যদি পোৱা তাৰ লগত তুমি ডেপ্ৰিসিয়েশন বা কনজাম্পশন অফ ফিক্সড ক্যাপিটাল প্লাস কৰিবা তুমি গ্ৰছ ডমেষ্টিক ক্যাপিটাল ফৰ্মেশন পাবা ক্লিয়াৰ আকৌ যদি গ্ৰছ ফিক্সড ক্যাপিটাল ফিক্সড শব্দটো কৈছো গ্ৰছ ফিক্সড ক্যাপিটাল ফৰ্মেশন পোৱা তেতিয়া হলে তাৰ লগত তুমি ইনভেন্টৰী ইনভেষ্টমেন্ট প্লাস কৰিবা তুমি পাই যাবা গ্ৰছ ডমেষ্টিক ক্যাপিটাল ফৰ্মেশন ক্লিয়াৰ আকৌ যদি তুমি গ্ৰছ ফিক্সড ক্যাপিটাল ফৰ্মেশন নোপোৱা নেট ক্যাপিটাল ফৰ্মেশনো নোপোৱা তেতিয়া হলে তুমি কি কৰিবা গ্ৰছ ফিক্সড ক্যাপিটাল ফৰ্মেশনৰ তিনটা এলিমেন্ট বিচাৰিবা সেই তিনটা কোন কোন গ্ৰছ বিজনেস ফিক্সড ইনভেষ্টমেন্ট গ্ৰছ ৰেসিডেন্সিয়াল কনস্ট্ৰাকশন ইনভেষ্টমেন্ট গ্ৰছ পাব্লিক ইনভেষ্টমেন্ট ওকে লগতে ইনভেন্টৰী ইনভেষ্টমেন্ট প্লাস কৰিবা ক্লিয়াৰ ফাইনালি পাই যাবা গ্ৰছ ডমেষ্টিক ক্যাপিটাল ফৰ্মেশন ক্লিয়াৰ তেতিয়া হলে ওভাৰঅল তেতিয়া তুমি গ্ৰছ ডমেষ্টিক ক্যাপিটাল ফৰ্মেশন যদি পোৱা তেতিয়া হলে তুমি প্ৰাইভেট ফাইনাল কনজাম্পশন এক্সপেন্ডিচাৰ গভৰ্নমেন্ট ফাইনাল কনজাম্পশন এক্সপেন্ডিচাৰ গ্ৰছ ডমেষ্টিক ক্যাপিটাল ফৰ্মেশন প্লাস নেট এক্সপোর্ট ক্লিয়াৰ এইখিনি প্লাস কৰিলা তুমি পাই গলা জিডিপি এমপি যেটো পালা তাৰ পৰা ডেপ্ৰিসিয়েশন মাইনাস কৰিবা এনআইটি মাইনাস কৰিবা পাই যাবা ডমেষ্টিক ইনকাম নাথিং বাট এনডিপিএফসি and finally NDPFC logot NFI net factor income from abroad and net factor income from abroad nothing but the deviation in between factor income from abroad and factor income paid to abroad tar minus kori jitu paba value hetu hobo net factor income from abroad NFI means net domestic product at factor cost or logot NFI to plus koriba finally tumi pai jaba NNPFC means country khonor national income I hope tumaloke bujisa so bhalke practice koriba moi tinta methodor kotha kolu joa classot moi value added method aru income methodor kotha kolu aji moi specially expenditure methodor how to calculate national income moi bujalo clear so next classot ami ei tinta methodor okoman numerical sum koribo jotno korim eta methodor eta sum at least clear so I hope next class again ami log pam again মই কব বিচাৰিছো ভালকে পঢ়া 12 for exam পাইছে so সবে ভালকে পঢ়া be confident do hard work clear আৰু এটা শব্দ কম ভয় খাব না লাগে সদায় পজিটিভ ভাবি লাইফত আগবাঢ়া I am always with you so thank you next classত লগ পাম